আপুনি আৰু আপোনাৰ ছোৱালীয়ে আমাৰ ঘৰখন ধ্বংস কৰিবলৈ যি সন্ধি পাতিছিল সেই সন্ধিৰ বিষয়ে আমি গম পাই গ'লো। দেউতাকৰ পাছত এতিয়া মৃত্যিক আৰু ঘৰৰ সকলোৱে কথাবোৰ গম পাইছে। মোৰ চিন্তা হৈছে ৰুণক লৈহে। মোকেই যেনেকুৱা কথা কৈছে ৰুণক নোকোৱাকৈ আছে নেকি? আচ্ছা, তাৰমানে ৰুণজনে গুণগুণৰ নাম লৈ মৃত্যিকৰ লগত বিয়াত বহা কথাটো কি সকলোৱে জানিলে? তুমি কেনেকৈ জানিলা? বন্ধু এজনে ফোন কৰি কৈছে। ইমান চিঞৰি চিঞৰি আহিছো যে। অফিচৰ কিবা কথা এটা আছে, দাদাক ক'ম বুলি ভাবিছো। নক কিয়? কি কথা ক? ক'ম কেনেকৈ, যি টি মানুহৰ ওচৰত অফিচৰ সকলো কথা ক'ব নোৱাৰি নহয়। অথনিৰে পৰা ইয়াতে বহি কি কৰি আছেনো? সেই মৃত্যিকলে বাৰে বাৰে ফোনটো কৰি আছো, ৰিচিভ কৰা নাই। দিনতো দুবাৰমান কৰিছিলো। আচ্ছা, মোৰ পেঞ্চনটোৰ কাম কি কৰোঁ হে অশ্ৰু? আৰু তাকোনো ইমান ফোন কৰি আছো, এবাৰতো ৰিচিভ কৰি কিয়নো বাৰে বাৰে ফোন কৰি আছো সুধিবতো পাৰে। বেলেগৰ ওপৰত আশা কৰি লাভ নাই, বুজিছা? কিবা খং উঠিব নিজেই গুচি যাম বাপেকে। মৃত্যিকৰ ওপৰত আশা কৰা বাদ দিয়ক। সি আপোনাৰ ফোনো ৰিচিভ নকৰে আৰু আপোনাৰ কাম কৰি দিবলৈও নাহে। তাৰ বাবে আমি এতিয়া কোনোৱে নহয় চাগে। তুমি মৃত্যিকৰ কথা এনেকে কিয় কৈছা? আগতে আপুনি গুৱাহাটীলৈ অকলে গ'লে মোৰ ভয় লাগিছিল, কিন্তু এতিয়াতো আৰু উপায় নাই। কামবোৰতো কৰিবই লাগিব, গতিকে নিজেই কৰিব। আনৰ ওপৰত আশা কৰাটো বাদ দিয়ক। আৰু মৃত্যিক আৰু মৃত্যিকৰ ঘৰৰ মানুহে ৰুণজনৰ কথাবোৰ জনাৰ পাছত কোনেও সহজভাৱে ল'ব পৰা নাই, সেইকাৰণে মৃত্যিকে আপোনাৰ ফোনো ৰিচিভ কৰা নাই। আমাৰ প্ৰতি অকণমানো আন্তৰিকতা থকা হ'লে সি নিজে এবাৰ আপোনাক ফোন কৰি খবৰ ল'ব নোৱাৰিলেহেঁতেন নে ল'লেহেঁতেন? কাবেলী, এইমাত্ৰ পৱনে ফোন কৰিছিলে। পৱনে? তোলৈ? তেওঁ মোক কাইলৈ লগ পাব খুজিছে। হয় নেকি? কিয় লগ পাব, কি কথা, সেইবোৰ একো কোৱা নাই। মাত্ৰ ক'লে কিবা আৰ্জেণ্ট কথা আছে। মই জানিছিলোঁ এদিন নহয় এদিন পৱনে তোলৈ ফোন কৰিবই। তোক আৰু শিল্পীক বেছিদিন সি নেদেখাকৈ থাকিব নোৱাৰে নহয়। ঠিক আছে, যা বাৰু, তই তাক লগ কৰি আহ। কিন্তু তইতো তাক আমাৰ ঘৰলৈকে মাতিব পাৰিলিহেঁতেন। তেওঁৰ হেনো অফিচত কাম আছে, আহিব নোৱাৰে। এনেকুৱা এটা ঘটনা হৈ যোৱাৰ পিছত সি হয়তো আমাৰ ঘৰলৈ আহিবলৈ লাজ পাইছে। তই তাক সহজ কৰি দিবি আকৌ। এইবোৰ স্বামী স্ত্ৰীৰ মাজত থাকিবই, এইবোৰ ধৰি থাকিলে নহ'ব নহয়। পৱনে ফোন কৰাটোলৈ চাই তাৰ মনটো গলিছে যেনেই লাগিছে। ছাৰে আপোনাক মাতিছে। আপোনাক বিচাৰি শৰ্মিলা বাইদেউ আহিছে। শৰ্মিলা? হয়, ছাৰৰ লগতে কথা পাতি আছে, আপুনি আহক। গৈছো, বল। ক'ৰবাত চাইন ৰৈ যাব পাৰে, ভালকৈ চেক কৰা। তাকে চেক কৰি আছোঁ ছাৰ। শৰ্মিলা, তুমি আহিছা বুলি মই এইমাত্ৰহে গম পালোঁ। নক'ব আৰু, ৰাতিপুৱাৰ পৰা অফিচৰ কাম শেষেই হোৱা নাই। এয়া ডকুমেণ্টছ কেইখনমানত ছাৰ আৰু মৃত্যিকৰ চাইনৰ প্ৰয়োজন হ'ল, গতিকে ঘৰলৈ আহিবলগীয়া হ'ল। ইছ ৰাম, তোমাৰ চাগে কষ্টহে হৈছে। উপায় নাই, এইখিনি কষ্টটো কৰিবই লাগিব।
কিয়? কাইলৈ ৰাতিপুৱা অফিচতে ল'ব পাৰিলাহেঁতেন দেখোন। নহয় আণ্টি, ৰাতিপুৱা 10 বজাৰ আগত ডকুমেণ্টছবোৰ জমা দিব লাগিব, গতিকে ৰাতিপুৱালৈকে মই কামবোৰ ৰাখিব খোজা নাই আৰু। ঠিক আছে বাৰু, তোমালোকে অফিচৰ কি কাম কৰিব লগা আছে কৰা, মই তোমালৈ চাহৰ যোগাৰ কৰোঁগে। ঠিক আছে বাৰু। মৃতি, ইয়াতে কেইটামান চাইন কৰি দিয়াচোন। মইনা, হা, এই শৰ্মিলা কিয় আহিছে ইমান ৰাতি? গম নাপাওঁ নহয়, দাদাই আপোনাক কোৱা নাই নেকি? নাই, এওঁ মোক মাতবলৈ কৰা নাই নহয়, মোৰো সুধিবলৈ ভাল লাগি থকা নাই। ৰ'ব, মই চাহকাপ দিবলৈ যাওঁতে কিবা গম পাওঁ নেকি চাম, কিবা হয়তো অফিচৰ কামো হ'ব পাৰে। বাইদেউৰ চাগে গাত ততেই নাই, শৰ্মিলাক বৰ ভাল পায় নহয়। ৰ'ব, মই চাহকাপ দি আহোঁ, কি পাতিছে জনাম। কিছুমান মানুহ সোমাই আমাৰ ঘৰখন একেবাৰে ধ্বংস কৰি দিলে। আগতে এইবোৰ অভ্যাস আমাৰ ঘৰত নাছিল, আগলৈও যাতে নেদেখোঁ। মা, মই শৰ্মিলাক আগবঢ়াই থৈ আহোঁ, মোৰ কাৰণে খোৱা বোৱা কৰিবলৈ ৰৈ থাকিব নালাগে, মোৰ দেৰি হ'ব। এইখন প্ৰভাত বৰাৰ ঘৰ হয়নে? হয়। মই পলাক দত্তৰ ভনীয়েক পাৰিজাত দত্ত। আপোনাক লগ কৰিবলৈ মই লখিমপুৰৰ পৰা আহিছোঁ। টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ, সহযোগ কৰিছে মিউচুৱেল ফাণ্ড সহিহে, আইডিয়া 4G, স্নেপডিল, আনবক্স ফেশ্বন, আনবক্স জিন্দগী, লোটাস ম্যাট জেল SPF 50, ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए, वेस्मॉल मैन फोर्स कंडोम और इंडिका इजी हेयर कलर। কথা তাৰ মানে সেইটোহে, ঘৰৰ গৃহস্থ নথকাৰ সুযোগ লৈ আপোনালোকে তাৰমানে গোপনে বৈঠক পাতে, বাহিৰত কোন কোন আহিছে, কি কি কথা পাতিছে, সেয়া শুনি আহি এখেতক তই হ'বলৈ ইনফৰ্মেশ্যন দিয়ে। মইনা, তোৰ চৰিত্ৰ তাৰমানে এয়াই, তহঁত কাকো বিশ্বাস কৰিব নোৱাৰি। তোক আগতে ৱাৰ্ণিং দিছিলোঁ, কিন্তু তই সলনি নহ'লি, ক'ত কি হৈছে কাণ ওলাই থাক ন। এইখন ঘৰত যদি থাকিবলৈ মন আছে এইবোৰ অভ্যাসে, এনেকুৱা বৈঠক যদি আকৌ দেখিবলৈ হয় তেনেহ'লে মই কাকো সোধাই নেৰোঁ। কামবোৰ হৈ গ'ল যেতিয়া মই আৰু দেৰি নকৰোঁ, গৈ থাকোঁ। ৰ'বা, তুমি এনেকৈ যাব নালাগে, চাহ একাপ খাই যাব। চাহ খালে বহুত দেৰি হৈ যাব, আৰু বেছি দেৰি হ'লে মোৰ অকলে যাবলৈ অসুবিধা হ'ব। সেইবোৰ তুমি চিন্তা কৰিব নালাগে, মৃত্যুকে তোমাক ঘৰত গৈ থৈ আহিব, এই ৰাতিখন ছোৱালী মানুহ অকলে যোৱাটো ঠিক নহয়। কিন্তু? কোনো কিন্তু নাই, তোমাক মই ড্ৰপ কৰি দিম, ৰ'বা মই গাড়ীৰ চাবিটো লৈ। কিছুমান মানুহ সোমাই আমাৰ ঘৰখন একেবাৰে ধ্বংস কৰি দিলে। আগতে এইবোৰ অভ্যাস আমাৰ ঘৰত নাছিল, আগলৈও যাতে নেদেখোঁ। মা, মই শৰ্মিলাক আগবঢ়াই থৈ আহোঁ, মোৰ কাৰণে খোৱা বোৱা কৰিবলৈ ৰৈ থাকিব নালাগে, মোৰ দেৰি হ'ব। মুখলৈ কি চাই আছ, যা চাওঁ দেখি। ৰ'বা, তুমি যে মোক দিয় চাহ, তোমাৰখিনি নানা কিয়? হ'ব, মই খাম পিছত। পলা, কথা এটা ভাবিছোঁ। কি?
আমাৰ এই ৰুমটো অকণমান ঠেক ন? এইটো ৰুমতে খোৱা বোৱা সকলো, আলহী আহিলেও ইয়াতে বহিব লাগে। আমাক আৰু এটা ৰুম লাগে নেকি? মোৰতো একে মাহত একো অসুবিধা হোৱা নাই, তোমাৰ হঠাৎকে প্ৰব্লেম হ'ল ক'ৰ পৰা? তুমি মতা মানুহ, ঘৰত নাথাকা, আলহী এটা আহিলে মোৰহে লাজ লাগে। বুজিছোঁ, তুমি যেতিয়াৰ পৰা বৌক লগ পাইছা তেতিয়াৰ পৰা তোমাৰ এই সমস্যাটো হৈছে। চোৱা, নিজকে বেলেগৰ লগত তুলনা নকৰিবা, তেওঁলোকৰ কথা বেলেগ, আমাৰ কথা বেলেগ। তাৰমানে কি, আমি সদায় এনেকৈ থাকিম? আমাক ভাল ৰুম এটা নালাগে, বয় বস্তু নালাগে। মইতো তেনেকৈ কোৱা নাই, আগতে মোৰ হাতলৈ কিছু টকা আহিবলৈ দিয়া, লাহে লাহে সকলো ঠিক হৈ যাব। পাছত যি কৰা কৰিবা, সদ্যহতে আমাক আৰু এটা ৰুম লাগে। আমাৰ কাষতেচোন আৰু এটা ৰুম খালী আছে, সেইটোকে লৈ ল'ব পাৰোঁ আমি। কোন গ'ল? তোমাক যি লাগে বুলি কোৱা সেইটো মানে লাগিবই, এবাৰো মোৰ কথা ভাবি নোচোৱা ন? চৰি, কি হ'ল, টোপনি ধৰিছে নেকি? দিনটো অফিচৰ কামত দৌৰি ফুৰিছোঁ যে, টায়াৰ্ড ফিল কৰিছোঁ, গাটো কিবা ভাল লগা নাই। কি হ'ল, জ্বৰ উঠিছে নেকি? হ'বও পাৰে। আৰে, তোমাৰ গাটো গৰমচোন, মেডিচিন ল'ব লাগিব। নাই, নালাগে, মই যেনে তেনে ঘৰটো গৈ পালেই হ'ল আৰু। থেংক ইউ ছ' মাচ মোক ইমানখিনি সহায় কৰাৰ কাৰণে। ৱেলকাম। কিন্তু তোমাৰ খোৱা বোৱা কি হ'ব? নাই, এতিয়া একেবাৰে খাবলৈ মন যোৱা নাই। তুমি যদি এতিয়া একো নোখোৱা, গাটো দুৰ্বল লাগিব। লাইট ফুড কিবা এটা খাই ল'ম। চেহ, আগতে গম পালে তুমি আমাৰ ঘৰতে খাই আহিব পাৰিলাহেঁতেন। এটা কাম কৰোঁ, তুমি বাহিৰতে খাই লোৱা। নালাগে, তোমাৰ কষ্ট হ'ব মৃত্তিক। তুমি মোৰ চিন্তা কৰিব নালাগে, নিজৰ স্বাস্থ্যৰ চিন্তা কৰা। ব'লা আগে ফাৰ্মাচীত সোমাওঁ। ঠিক আছে, সকলোবোৰ হ'ব, কিন্তু মোৰ লগত তুমিও ডিনাৰ কৰিব লাগিব, হ'ব? ঠিক আছে, হ'ব বাৰু। মই দাদাক বিচাৰি আহিছো, দাদাক মাতক, মোৰ দাদাৰ লগতহে কথা আছে। পলাশটো চাওক, মই পলাশৰ ভনীয়েক, দাদাক লগ পোৱাটো মোৰ কাৰণে ইম্পৰ্টেণ্ট। ছোৱালী পাই সি ঘৰলৈ একেবাৰে পিঠি দিলে। ইমান ডাঙৰকৈ কথা পাতিছে যে, কোন আহিছে বাৰু? তুমি কথাবোৰ এনেকে কৈছা যে, এওঁ চিনি পোৱা নাই যে? এওঁ পাৰিজাত, পলাশৰ ভনীয়েক, লখিমপুৰৰ পৰা আহিছে পলাশক বিচাৰি। কি আচৰিত হবলৈ কি আছে, যিজনী ছোৱালীক নেদেখিলে দাদা থাকিব নোৱাৰে? এনিটাইম মোৰলৈ চিন্তা, হঠাৎ দাদাৰ মনটো সলনি হ'ল কেনেকৈ? কি আহুতি কৰিলে দাদাক, এনেকৈ পাহৰিব পাৰিলে নে মোক? তুমি এইবোৰ কি কৈ আছা? বহুত ভাল বুলি ভাবিছিলো আপোনালোকক, সহজ সৰল ল'ৰা পাই ৰাখি থলে আপোনালোকে। শিল্পীক মোক লাগে, তাইক মই ভাল স্কুলত পঢ়াম আৰু তাইৰ ভৱিষ্যতটো সুৰক্ষিত কৰিম। কথা সেইটো, তোমাৰতো উভতি অহাৰ আশা নাই, গতিকে মই বিচাৰোঁ শিল্পী মোৰ লগত থাকক, তাৰপিছত তোমাৰ যি ইচ্ছা তুমি তাকে কৰা, তোমাক কোনো বাধা নিদিয়ে। বিয়াৰ দিনাই সি গুণগুণক লৈ ঘৰ এৰিলে। মিছা কথা,
মোৰ দাদা এনেকুৱা কাম কেতিয়াও কৰিব নোৱাৰে। আসল কথা হল আপোনালোকৰ ছোৱালী দুজনী। এনেকৈ বহি থকা পোন্ধৰ মিনিট বেছি হ'ল, কি কথা আছে কোৱা? একো নক'লে ৰবা, কামকেইটা শেষ কৰি ল'বতো দিয়া। মায়ে বিচাৰিছিলে তুমি এবাৰ আমাৰ ঘৰলৈ যোৱাটো। কাম এৰি মই ঘৰে ঘৰে ঘূৰি ফুৰিব নোৱাৰো, আৰু এই সৰু কথাটোৰ কাৰণে তোমাৰ ঘৰলৈ যোৱাৰ কি প্ৰয়োজন আছে? সেইখন মোৰে ঘৰ নহয়, তোমাৰ শহুৰ ঘৰ। শহুৰৰ ঘৰ আছিলে, এতিয়া আৰু হৈ থকা নাই। মানে তুমি কি ক'ব খুজিছা? তুমি যি শুনিছা, তুমি যদি মোৰ ঘৰখনক নিজৰ বুলি ভাবি ল'ব নোৱাৰা, মই কিয় ভাবিম? তোমালোকৰ ঘৰখনে জানো মোক কেতিয়াবা বোৱাৰী মৰ্যাদা দিছে? তোমাৰ মায়েতো এইবোৰ কথাৰ মাজত মোৰ মাক টানি নাই। মোৰ মা ইলিটাৰেট নহয় যে ঘৰৰ শান্তি ভংগ কৰিবলৈ তোমাৰ লগত কাজিয়া কৰি থাকিব। কেতিয়াবা আনক দুখ দিয়াৰ আগতে নিজৰ কথাটো ভাবিব। এজনী বোৱাৰীৰ হিচাপে তুমি আমাৰ ঘৰখনক কিমান সময় দিয়া? বেছিখিনি সময় যদি তুমি তোমাৰ ঘৰখনকে দিয়া, তেতিয়াহ'লে বিয়া হোৱাৰ অৰ্থ কি? বিয়া হ'লো বুলিয়ে মই মোৰ ঘৰখনক পাহৰিব নোৱাৰো নহয়। আৰু তুমি বিচাৰা হ'লে আমি বেলেগ ক'ৰবাত শ্বিফ্ট হ'ব পাৰিলোহেঁতেন। তুমি তোমাৰ আইডিয়া নিজৰ লগত ৰাখা, মই মোৰ ঘৰ এৰি মাক এৰি থাকিব নোৱাৰো। আৰু শুনিছোঁ তুমি বোলে আজিকালি দেউতাৰ লগত বিজনেছতো হাত দিছা। ঠিকেই শুনিছা, আমাৰ ফেমিলিত মহিলাই ইনকাম কৰি ঘৰ চলোৱাৰ ৰেকৰ্ড নাই, আমি লাজ পাওঁ। সিমানো আৰু ফেমিলিটোৰ অভাৱ হোৱা নাই যে ঘৰৰ মহিলাই কাম কৰিব। এইবোৰ কৰাৰ আগতে তুমি মোক এবাৰ সুধিব লাগিছিল। মোৰ পাৰ্চনেল লাইফ বুলি কিবা এটা আছে, সেইবোৰ বাদ দিয়া। এতিয়া কোৱা, মোক ইয়ালৈ মতাৰ উদ্দেশ্য কি? তোমাৰ মোৰ লাইফৰ কথা বেলেগ, আমাৰ বাহিৰেও শিল্পীৰ ভৱিষ্যতৰ কথা আছে। ইমান দিন ক'ত আছিলা? শিল্পীৰ কথা এতিয়া মনত পৰিল যে? তোমাৰ দৰে দায়িত্বহীন মই নহয়। এই সৰু ছোৱালীজনীক এৰি তুমি বিজনেছত জইন কৰিলা, তোমাৰ লগত থাকিলে তাইৰ ফিউচাৰটো কি হ'ব? গতিকে শিল্পীক মোক লাগে, তাইক মই ভাল স্কুলত পঢ়াম আৰু তাইৰ ভৱিষ্যতটো সুৰক্ষিত কৰিম। কথা সেইটো, তোমাৰতো উভতি অহাৰ আশা নাই, গতিকে মই বিচাৰোঁ শিল্পী মোৰ লগত থাকক, তাৰপিছত তোমাৰ যি ইচ্ছা তুমি তাকে কৰা, তোমাক কোনো বাধা নিদিয়ে। তাই মোৰ ছোৱালী আৰু মোৰ যি ইচ্ছা সেয়াই হ'ব। অকল তোমাৰে নহয়, মই তাইৰ দেউতা। কথা সেইটো, কিন্তু মই এইটো কেতিয়াও মানি নলওঁ। কাবেৰী, কাবেৰী! কি ক'লে আপুনি? দাদাই বিয়া পাতিলে? এইটো কেনে কথা? বিয়া বুলিলে দুখন ঘৰ, দুটা পৰিয়ালৰ মাজত থকা এটা সামাজিক অনুষ্ঠান, আমি একো গম নোপোৱাকৈ বিয়া কেনেকৈ হ'ব পাৰে? হুলস্থুল নকৰিবা, অকণমান ধৈৰ্য ধৰচোন, মই তোমাক সকলোবোৰ কথা বুজাই কৈ আছো। আচলতে মোৰ ডাঙৰ ছোৱালী ৰঞ্জনৰ লগত পলাশৰ বিয়া ঠিক হৈছিল, এই কথা হয়তো সি তোমালোককো জনাইছিল। কিন্তু সেই সময়ত সি বিয়া পাতিব নোৱাৰো বুলি কোৱাত মই মোৰ সৰু ছোৱালী গুণগুণৰ বিয়া আন এজন ল'ৰাৰ লগত ঠিক কৰিছিলোঁ। কিন্তু কি কথা কি বতৰা ক'ব নোৱাৰো, বিয়াৰ দিনাই সি গুণগুণক লৈ ঘৰ এৰিলে। মিছা কথা, মোৰ দাদাই এনেকুৱা কাম কেতিয়াও কৰিব নোৱাৰে। আচল কথা হ'ল আপোনালোকৰ ছোৱালী দুজনী, সৰু ছোৱালীজনীক দাদালৈ দিলে সি আজীৱন আপোনালোকৰ চোৱা চিতা কৰিব পাৰিব। হয়তো পলাক তাতকৈ আৰু উপযুক্ত মানুহ আপোনালোকৰ কোনো নাই। মাতক দাদা, কেতিয়াই মাতক! তুমি কথাবোৰ নুবুজা কিয়? মোৰ ছোৱালী দুজনীৰ শপত খাই কৈছো, আমি যি কৈছো সেয়াই সঁচা, অকণ মানুহ তাত ৰখন শুনা নাই। আমাৰ টেণ্ডাৰ পাছ হ'ল। কি লক মিঠাই, কি কৈছা তুমি এইবিলাক? লোৱা, আজি আমাৰ সকলোৰে কাৰণে আটাইতকৈ ভাল দিন। কিন্তু কেনেকৈ হ'ল ছাৰ, টেণ্ডাৰটো যে পাছ হ'ল সেয়া 100% কনফাৰ্ম, কিন্তু কেনেকৈ হ'ল কি হ'ল সেইবোৰ মই পাছত বুজাই ক'ম, আগতে মই সকলোকে মিঠাই দি থৈ আহোঁ। পৱন অকণ মানুহ সলনি হোৱা নাই, মোক ঘৰলৈ নিয়াৰ পৰিৱৰ্তে অকল শিল্পীক নিবলৈ খুজিছে। এতিয়া মোক তেওঁ কোনো বুলিয়ে নাভাবে, যেন মোৰ তেওঁৰ লগত একো সম্পৰ্কই নাই।
আপোনালোক সঁচাকৈ নিৰ্দয়। আপোনালোকে ভাবিছে মই মোৰ দাদা কাকো উভতাই লৈ যাম। তোমাক অনুৰোধ কৰিছো, যিবোৰ কথা পাহৰিবলৈ আমি ঘৰখনে চেষ্টা কৰি আছো সেইবোৰ কথা আকৌবাৰ মনত পেলাই ঘৰখনলৈ অশান্তি কঢ়িয়াই নানিবা। মই এই ঘৰখনত কেৱল মৃত্তিকৰ কাৰণেইতো আছো। তেওঁৱে যদি মোক গুৰুত্ব নিদিয়া হয় মই কাৰ বাবে থাকিম এইখন ঘৰত? মই এটা সিদ্ধান্ত লৈছো। আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ।